নমস্কাৰ আজি মই উপস্থিত হৈছো এই বানপীড়িতসকলক অকণমান সহায় কৰাৰ উদ্দেশ্যে বৰ্তমান সময়ত এওঁলোক বহুত কষ্টত আছে গতিকে এওঁলোকক সকলোৰে সহায় সহযোগিতা বহুতেই প্ৰয়োজন হৈছে সেই উদ্দেশ্যে আজি মই বহুত কষ্টৰে এই ঠাই উপস্থিত হৈছো বাকি এতিয়া আৰু কথা নাপাতো মই হাতে কামে লাগি যাওঁ আপোনালোকে ভিডিঅটো চাই লওক বাইদেউ এটা কথা কওকচোন আমাৰ যে সুমি বাইদেৱে আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি সাহায্য আগবঢ়াবলৈ আহিছে আপোনালোকৰ অনুভৱ কেনেকুৱা বাৰু এনেকুৱা অনুভৱ হৈছে যেন আমাৰ হাতত যি আছে যোনে যেনেকে পাৰো এটা টুকুলা কৰি তোমালোকৰ বাইদেউলৈ আগবঢ়াওঁ ৱা এইবোৰ আকৌ কি টুকুলাৰ কথা কৈছে বাইদেউক আকৌ কিয় টুকুলা দিব বাইদেৱে আপোনালোকৰ কাৰণে আনিছেহে টুপুলাৰ কথা নকয় আৰু কি ক'ম বাৰু হা এই অট পৰে লাইন পাতি পাতি প্ৰায় আধা ঘণ্টা সময়ৰ পিছত এইডোখৰ পাইছোহি কালিৰ পৰা ভোকে পিয়াহে আছোঁ খাবলৈ হাতত ফুটকণ এটা নাই আৰু তোমালোকে হাতত এতিয়া তুলি দিছা এটা চিপছৰ পেকেট মনটো কেনেকুৱা লাগিছে তোমালোকক বুজাব পৰা নাই তহঁতৰ এইবোৰ মানৱতাৰ দান নহয় ফটোৰ দান বুজিলি তহঁতি কেনেকে ভাবিব পাৰিলি বাৰু আমি এটা চিপছৰ পেকেট খাই ভোক মাৰিব পাৰিম বুলি এই সৰু ল'ৰা ছোৱালীবোৰ খাই বাৰু চিপছৰ পেকেটটো দেখি আনন্দ পাইছে এবাৰ ভাবচোন আমাৰ বুঢ়া বুঢ়ী সোপাৰ কথা আমি বুঢ়া বুঢ়ী পকাই এই চিপছৰ পেকেটটো খাব পাৰো নি বাৰু এবাৰ ৰাইজলে যদি কিবা এটা আগবঢ়াব বিচাৰিছ এবাৰটো ভাবি ল তই দিয়া বস্তুটোৱে ৰাইজ মখাৰ কাৰণে প্ৰয়োজনীয় হ'বনে নহয় যদি আগবঢ়াব নোৱাৰো ঘৰতে বহি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা এটাকে কৰ যে মানুহখিনি সোনকালে উদ্ধাৰ হওক কিন্তু এই বেকুবাওনাবোৰ কৰিবলৈ নাহিবিচোন তহঁতি কি বুজিবি আমি কি হেৰুৱাইছো বুজিছ কোনোবাই যদি নিজৰ স্বামীক হেৰুৱাইছে আনকি কোনোবাই নিজৰ সন্তানক হেৰুৱাইছে কাৰণ কোনোবাই নিজৰ মাক দেউতাকক মুখৰ আগত উঠি যোৱা দেখিছে বুজিলি আমি বহুত কষ্টৰে নিজৰ এখন ঘৰ গঢ়িছিলোঁ খেতি বাতি কৰিছিলোঁ নিজে কষ্ট কৰি দুবেলা দুসাঁজ খাই বৈ জীয়াই আছিলোঁ কিন্তু আজি কিহৰ তাৰণাত পৰি তহঁতৰ আগত আজি হাত পাতিছো এবাৰ বুজি যাবি ক'ত আছো কি কৰিম ভৱিষ্যতে কি হ'বগে এইবোৰ কথাই আমাক জীয়াই মাৰিছে বুজিলি ঘৰ দুৱাৰটো কোনে চিনেই নাইকিয়া হৈ থাকিলে এতিয়া মাথো জীয়াইহে আছো আৰু তাতে আকৌ তহঁতৰ দৰে এচাম আহি এই ভেকু ভাওনাবোৰ কৰিবলৈ আৰম্ভ কৰি দিছ এটা কাম কৰ মোৰ এই টোপোলাটো বাহিৰকে দি দে অতপৰে থিয় হৈ আছে এই ফটো ভিডিঅ' এইবোৰ কৰোঁতেওতো ভাগৰ লাগিছে এইটোকে খাবলৈ দি দে ভাল পাব দি দে ঐ আপোনালোককো কৈছো পাৰে যদি আমাক সহায় কৰক উদ্ধাৰ কৰক মানৱতাৰ দান কৰক এই ফটোৰ দান নকৰিব